কুমাৰী দুৰ্গা পূজা শুভেচ্ছা জনাইছোঁ। আৰু লগতে আমাৰ দুটা বছৰ আমি পূজা পাতিব নোৱাৰিলোঁ ক'ভিড হেৰিৰ কাৰণে। বৰ্তমান আমি এবছৰ আমাৰ চৰকাৰে কিছুমান আমাৰ এছ অ' পি জাৰি কৰিছে, এছ অ' পি আমি হেৰি কৰি আমি পূজাৰ উদযাপন কৰিছোঁ। এটা কথা দেখা গৈছে যে পূৰ্বৰ যি জাক জমকতা এইবাৰ কিছু কিছু হ'লেও কমিছে, আৰু আপোনালোকে যিদিনা দেখা গৈছে সীমিত বাজেটে আপোনালোকে পূজা আয়োজন কৰিছে, থলুৱা থলুৱা আপোনালোকে ব্যৱহাৰ কৰিছে, কি কম? আমি ভাবিছোঁ, আমি আগতে দেখিছোঁ যে মানে ৰমক জমককৈ পাতে কাপোৰ হেৰি কৰি বাহিৰৰ পৰা কাই কৰি আনে। আমি ভাবিলোঁ যে এবাৰ আমি অসমৰ কিছুমান বস্তু যেনেকৈ আমাৰ থলুৱা আমাৰ পহুৱা আৰু বাঁহ দি আমি কিবা এটা কৰিব পাৰোঁ নেকি, আৰু সেই স্বত্বে আমি ভাবি দেখিলোঁ যে অসমৰ আমাৰ পহুৱা লগাই আৰু বাঁহ লগাই আমি হেৰি কৰিছোঁ উদযাপন কৰিছোঁ। হয় হয়, আচলতে এতিয়াও কৰোণা আমাৰ মাজৰ পৰা শূন্য হৈ যোৱা নাই। সেই গতিকেলৈ চৰকাৰৰ নিয়ম অনুসৰি যিখিনি নিৰ্দেশ নীতিনিপনা আমি মানি আমাৰ দেৱী প্ৰতিমাৰ সৈতে আমি অন্য কিছুমান ৰূপ ধাৰণৰ চিন্তা কৰি আমি কৰোণা সজাগতাৰ বাবে সমগ্ৰ পৃথিৱীক আমি এটা সজাগতা বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছোঁ, যাতে আমাৰ এই মহামাৰী কৰোণাৰ বাবে এতিয়া যি আমাৰ ভেকচিনেশ্যন কাৰ্য চলি আছে সেই কাৰ্য সকলোৱে গ্ৰহণ কৰক, আৰু সকলোৱে যি আমাৰ সুস্থ সবল আমাৰ যি পৰিৱেশ সেই কৰোণাতে আমি এই প্ৰতিমূৰ্তি স্থাপন কৰিছোঁ। লগতে অকল কৰোণা বুলি প্ৰদূষণটোৱেই নহয়, যিকোনো প্ৰদূষণৰ পৰা আমি মুক্ত পাবলৈ কাৰণে আমাৰ থলুৱা যিবোৰ সামগ্ৰী খুব সোনকালে গুচি যায় মাটিৰ তলত, এনে কিছুমান সামগ্ৰী আমি ব্যৱহাৰ কৰি আমাৰ সম্পূৰ্ণ পূজাখনি আমি তাত আয়োজন কৰোঁ।